হৈতে টাইমিটোৰ ষ্টুডিঅ'ত মই জাৰা উপাৰ্জনৰ তুলনাত অধিক সম্পত্তি থকা এজন শিক্ষকক ইতিমধ্যে নিলম্বন কৰা হৈছে জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ উপাৰ্জনৰ তুলনাত অধিক সম্পত্তি থকা এজন শিক্ষকক ইতিমধ্যে নিলম্বন কৰা হৈছে সহকাৰী শিক্ষক আশিষ নাথক নিলম্বন কৰা হৈছে আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগ শিক্ষক গৰাকীৰ বিৰুদ্ধে তেওঁৰ যি উপাৰ্জন তাতোকৈ অধিক তেওঁৰ সম্পত্তি আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগ শিক্ষক আশিষ নাথৰ বিৰুদ্ধে কাটলিচৰা 8-9 আপিং প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক হৈছে আশিষ নাথ আৰু তেওঁৰ যি উপাৰ্জন এই উপাৰ্জনৰ তুলনাত অধিক সম্পত্তি আছে শিক্ষকগৰাকীৰ স্কুলসমূহৰ পৰিদৰ্শক ডক্টৰ হৰিলাল বৰাৰ নিৰ্দেশত নিলম্বন কৰা হৈছে আশিষ নাথক সাংসদ কৃপানাথ মাল্লাৰ নাম লৈ স্কুল ইউনিফৰ্মৰ নামত কেলেংকাৰী কৰাৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে তেওঁৰ যি উপাৰ্জন তাৰ এই তুলনাত তেওঁৰ অধিক সম্পত্তি আছে আৰু ইয়াৰ অভিযোগতে তাৰ এই অভিযোগত শিক্ষকগৰাকীক ইতিমধ্যে নিলম্বন কৰা হৈছে সহকাৰী শিক্ষক আশিষ নাথক নিলম্বন কৰা হৈছে আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগত শিক্ষকগৰাকীক নিলম্বন কৰা হৈছে আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগ শিক্ষক আশিষ নাথৰ বিৰুদ্ধে কাটলিচৰা 8-9 আপিং প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক হৈছে আশিষ নাথ স্কুলসমূহৰ পৰিদৰ্শক ডক্টৰ হৰিলাল বৰাৰ নিৰ্দেশত নিলম্বন কৰা হৈছে আশিষ নাথক সাংসদ কৃপানাথ মাল্লাৰ নাম লৈ স্কুল ইউনিফৰ্মৰ নামত কেলেংকাৰী কৰাৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে